একাংশ ইসলামধর্মী লোক হঠাৎ সমবেত হয়েছে আর জামে মসজিদের সম্মুখ থিয় হয়ে আল্লাহ দোয়া করেছে। ইসলামধর্মী লোকসকলে আমার রাজ্য অসমৰ নগাঁৱত সমবেত হোৱা দেখিবলৈ পোৱা গৈছে পবিত্ৰ শবে বৰাত উপলক্ষে তেওঁলোক একগোট হৈছে আৰু তেওঁলোকে আল্লাহক ঠিক এনেদৰে দোৱা কৰা দেখিবলৈ পোৱা গৈছে। আমাৰ ওচৰত ভিজুৱেল আছে, তাৰ পূৰ্বে ফুল প্লেটত লৈ আহিছোঁ অভিষেক। আজি পবিত্ৰ শবে বৰাত আৰু পবিত্ৰ শবে বৰাত উপলক্ষে দেশৰ ভিন্ন প্ৰান্তত ইছলামধৰ্মী লোকসকলে ভগৱান বা আল্লাহক প্ৰাৰ্থনা কৰা দেখিবলৈ পোৱা গৈছে। ৰমজান মাহৰ পূৰ্বে পূৰ্ণিমাৰ দিনটোত উদযাপন কৰা হয় পবিত্ৰ শবে বৰাত। উৰে নিশা উজাগৰে থাকি আল্লাহক দোৱা কৰিব লাখ লাখ মুছলমান লোকে। পূৰ্বপুৰুষক স্মৰণ কৰি নিশা নামাজ আদায় কৰিব মুছলমান ব্যক্তিসকলে। আজি মুছলমান লোকসকলৰ বাবে অতিকে পবিত্ৰ দিন। জিকিৰ জাৰি পৰিৱেশন কৰি মছজিদতে কটাব নিশাটো। আজি সমগ্ৰ নিশা মুছলমান লোকসকলে মছজিদত কটাব। পুৰণি গুদামৰ জামে মছজিদত শবে বৰাতক লৈ মুছলমান লোকৰ ভিৰ দেখিবলৈ পোৱা গৈছে। তেওঁলোকে তেওঁলোকৰ পূৰ্বপুৰুষক আজি স্মৰণ কৰিছে। আজি পবিত্ৰ শবে বৰাত উপলক্ষে তেওঁলোকে কেনেদৰে সমবেত হৈছে আমাৰ ওচৰত ভিজুৱেল আছে। পুৰণি গুদামৰ সেই ভিজুৱেল আমি আপোনালোকক দেখুৱাম। ৰমজান মাহৰ পূৰ্বে যে পূৰ্ণিমা, সেই পূৰ্ণিমাৰ দিনটোত উদযাপন কৰা হয় পবিত্ৰ শবে বৰাত। আৰু উৰে নিশা উজাগৰে থাকি আল্লাহক দোৱা কৰিব আজি লাখ লাখ মুছলমান লোকে। আৰু লাখ লাখ মুছলমান লোক সমবেত হৈছে নগাঁৱৰ পুৰণি গুদামত পূৰ্বপুৰুষক স্মৰণ কৰি নিশা নামাজ আদায় কৰিব মুছলমান ব্যক্তিসকলে। আৰু মুছলমান ব্যক্তিসকল আজি একলোক হোৱা দেখিবলৈ পোৱা গৈছে। জিকিৰ জাৰি পৰিৱেশন কৰি মছজিদতে কটাব উৰে নিশা তেওঁলোকে। পবিত্ৰ শবে বৰাত উপলক্ষে পুৰণি গুদামৰ পৰা কিছু ভিজুৱেল আহি পৰিছে। সেই ভিজুৱেলসমূহ আমি আপোনালোকৰ আগত আগবঢ়াইছোঁ। আজি এইটো ৰমজান মাহৰ আগত এইটো শ্ৰাৱণ মাহ। হয়, শ্ৰাৱণ মাহৰ আজি ছয় বাৰটা ৰাতি। হয়, এই ৰাতিটো বহুত বৰকতপূৰ্ণ, এইটো মানে খুব পুণ্যৰ ৰাতি হয়। হয়, এই ৰাতি প্ৰায় মানুহখিনি গোটেই ৰাতি উজাগৰে থাকে, মছজিদত থাকে, নামাজ পঢ়ে, তছবিহ লয় আৰু জিয়াৰত কৰে, কবৰস্থানলৈ যায়। কবৰস্থানত গৈ পেলাই তাত মৃতকৰ কাৰণে জিয়াৰত কৰে, দোৱা কৰে যাতে আমাৰ যিসকল মৃতক দুনিয়াৰ পৰা বিদায় হৈ গৈছে সেইসকলক যাতে ৰেহাই পায়, তেওঁলোকে যাতে জান্নাত পায়, তাৰ কাৰণে দোৱা কৰে। তাৰ উপৰিও এই ৰাতিটো গোটেই ৰাতি যেতিয়া উজাগৰে থাকে, আমি আল্লাহৰ ওচৰত সকলোৱে দোৱা কৰোঁ নিজৰ যাতে আমাৰ জীৱনটো ভাল হওক, বিপদ আপদবিলাক দূৰ হৈ যাওক, শান্তিৰে যাতে আমি থাকিব পাৰোঁ, যিমানবিলাক মুচিবত আছে, বিপদ আছে, এইবোৰ আঁতৰি যাওক। এই হিচাপে গোটেই ৰাতি মানুহ যথেষ্টখিনি মানুহ মছজিদত থাকে। মছজিদত থাকি কোনোবাই কোৰাণ পঢ়ে, কোনোবাই নামাজ পঢ়ি থাকে, কোনোবাই জিকিৰ কৰি থাকে, এনেকৈয়ে গোটেই ৰাতিটো তেওঁলোকে সজাগৰ ৰাখি এটা বহুত বৰকত মানে বৰকতপূৰ্ণ পুণ্যৰ ৰাতি বুলি আমি বিবেচনা কৰি এই ৰাতিটো আমি উদযাপন কৰোঁ। আজি এইটো ৰমজান মাহৰ আগত এইটো শ্ৰাৱণ মাহ। হয়, শ্ৰাৱণ মাহ।